মৰমৰ চতুৰ্থমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ইংৰাজীৰ পাঠ নং 2 অৰ্থাৎ লেসন 2 খুব ধুনীয়া এটা পাঠ য'ত আমি খুব হাঁহিৰ খুৰাক পাম আৰু আমি আসলে জানিব পাৰিম বিভিন্ন ধৰণৰ খেলৰ বিষয়ে গতিকে ছাত্ৰ ছাত্ৰীসকল আমি আজি এটা পাঠ পঢ়িবলৈ ওলাইছো আৰু পাঠটোৰ নাম হৈছে দা ফান গেম অৰ্থাৎ ফান মানে হৈছে ধেমালি আৰু গেম মানে হৈছে খেল অৰ্থাৎ ধেমালি খেল বা ধেমেলীয়া খেল ইয়াত কি বুলি কৈছে টেপ ক্ৰেক চিয়াৰ টেপ মানে হৈছে খুন্দা মাৰা ক্ৰেক ভাঙি যাব আৰু চিয়াৰ মানে উল্লাসত সবে চিঞৰি উঠিব তো এনেকুৱা খেল কি বস্তু বাৰু খুন্দা মাৰাৰ লগে লগে ভাঙি যায় আৰু সবে আনন্দত চিঞৰি উঠে হয়নে বাৰু ল'ৰা ছোৱালীসকল গতিকে তোমালোকৰ চাগে জানিবলৈ মন গৈছে এইটো কি খেল হ'ব পাৰে হয়নে আৰু এনেকুৱা খেল তোমালোকে খেলিছানে কমেন্ট বক্সত মোক জনাবা এতিয়া আমি পোনপ্ৰথমে চাই লওঁ এই যে ইয়াতে দিছে কিছুমান এটা ছবি দিছে হয়নে আৰু ইয়াৰ ছবি দিয়াৰ আগতে ইয়াত লিখিছে যে লুক এট দ্য পিকচাৰ্ছ The children are enjoying different traditional games and sports of India. Match the pictures with the names of the games. গতিকে কিছুমান ট্ৰেডিশনাল গেম বা ট্ৰেডিশনাল কিছুমান খেল কি কৰিছে শিশুসকলে খেলি আছে The children are enjoying মানে আনন্দ উপভোগ কৰি থকা and sports of India যিবোৰ ভাৰতবৰ্ষৰ খেল হয় match the pictures with the names of the games খেলৰ হৈতে তাৰ খেলটোৰ নাম মিলাব লাগে গতিকে এয়া ছাত্ৰ ছাত্ৰীসকল আমি চিত্ৰ দেখিছো গতিকে প্ৰথমটো চিত্ৰ তোমালোকে দেখিছা হয়নে এই চিত্ৰটো তোমালোকে চাই পেলাই ক'ব পাৰিবানে কি খেল দ্বিতীয় চিত্ৰটো দেখিছা তৃতীয়টো দেখিছা আৰু চতুৰ্থটো দেখিছা গতিকে মই তোমালোকক সহায় কৰিছো এইটো হৈছে দেখা চোৱা ইয়াতে কি খেলিছে মাৰ্বল খেলিছে নহয়নে দ্বিতীয় ছবিটোত কি খেলিছে কাবাডী খেলিছে তৃতীয়টোত কি খেলিছে এইটো হৈছে চেংগুটি খেলি আছে হয়নে আৰু 4 নম্বৰটোত লাটুম ঘুৰুৱা খেলিছে লাটুমটো ঘুৰাইছে হয়নে এটা মানে এটা ইয়াতে কি কৰিছে এটা খুতাৰ নিচিনা বস্তু তাৰ দ্বাৰা ষ্টপ স্পিনিং বুলি ক'ব গতিকে এই খেলবিলাক মেচ কৰিব লাগে গতিকে এই যে লাটুমেৰে ঘুৰুৱা খেলটোকে ক'ব ইংৰাজীত টপ স্পিনিং তোমালোকে এই হালধীয়া কালাৰৰ 2 নম্বৰটো টপ স্পিনিংটো ইয়াতে আস্তানি মিলাব পাৰা তাৰ পিছত এয়া আছে মাৰ্বল গতিকে এইটো কোনটো মিলাব লাগিব তো মাৰ্বল মিলাবা কাবাডী কোনটো হ'ব প্ৰথমৰটো গতিকে এইটো কাবাডী হ'ব আৰু এইটো হৈছে কি চেংগুটি গতিকে ইয়াত তলত চোৱা চেংগুটি লিখা হৈ আছে তাৰ পিছত চোৱা ডিসকাস দা ফলোইং তলৰবিলাক কি কৰিছে ডিসকাস কৰিব কৈছে ডু ইউ প্লে এনি অফ দিস গেমস এই খেলবোৰৰ ভিতৰত তোমালোকে কোনোবা এটা খেল খেলি পাইছানে নিশ্চয় আমি পাইছো নহয়নে বাৰু আমি কাবাডীও খেলিছো মাৰ্বলটো খেলিছো এই চেংগুটিও আমি খেলো আৰু কিছুৱে আমি টপ স্পিনিং অৰ্থাৎ যি লাটুম ঘুৰুৱা খেল আমি কিছুৱে খেলো নহয়নে If yes, which is your favorite game? গতিকে তোমালোকৰ এই চাৰিটা খেলৰ ভিতৰত কোনটো ফেভাৰিট বা কোনটো প্ৰিয় ফেভাৰিট বানানটো FAVOURITE ফেভাৰিট মানে হৈছে প্ৰিয় কোনটো খেল প্ৰিয় তোমালোকে জনাবা হেতু কমেন্ট বক্সত মোক কমেন্ট কৰি জনাবা কাৰ কোনটো খেল প্ৰিয় With whom do you like to play your favorite game? আৰু তোমালোকে এই ফেভাৰিট গেম বা প্ৰিয় খেল with whom মানে WHOM whom মানে কাৰ লগত তোমালোকে খেলা নাও share your answers with the whole class আৰু তাৰ পিছত তোমালোকৰ শ্ৰেণীৰ বন্ধু বান্ধৱীসকলৰ লগত সকলোৰ লগতে শেয়াৰ কৰা বা তোমালোকে ভাগ বতৰা কৰা যে তোমালোকৰ মনৰ কথাবোৰ হয়নে বাৰু আহাচোন তেতিয়াহ'লে আমি পাঠটো পঢ়িবলৈ আগবাঢ়ো Let's read a skit A fun game এটা ধেমেলীয়া খেল টেপ ক্ৰেক চিয়াৰ ইতিমধ্যে মই কৈ যোৱাৰ দৰে এই খেলবিধত কি হৈছে ডিউৰেশ্যন 10 to 15 মিনিট অৰ্থাৎ 10 পৰা 15 মিনিটৰ খেল সেটিং এটো সেটিং মানে হৈছে সেটিং নাহৰগুৰি ভিলেজ গাঁওখনৰ নাম আছিল নাহৰগুৰি সেলিব্ৰেটিং এ ফান গেম এটা ধেমেলীয়া খেল খেলা হৈছিল আৰু কেৰেক্টাৰ মানে হৈছে চৰিত্ৰ হয়নে বাৰু গতিকে কেইটা চৰিত্ৰ আছিল ইয়াত নেৰেটৰ এজনে বৰ্ণনা কৰি গৈ থাকিব বা বৰ্ণনা কৰিব তাক তেওঁ কোৱা হৈছে নেৰেটৰ তাৰপিছত ৰূপা মানে এ ইয়ং কিউৰিয়াছ মানে কিবা এটা জিজ্ঞাসু অৰ্থাৎ জানিবৰ যাৰ জনাৰ ইচ্ছা আছে তেনেকুৱা এজনী ছোৱালী এণ্ড ফান লাভিং গাৰ্ল আৰু এজন ধেমালি প্ৰিয় এজনী ছোৱালী অনুমাহী ৰূপাছ মেটাৰনেল আণ্ট অৰ্থাৎ ৰূপাৰ মাহীয়েক মেটাৰনেল মানে মাৰ ফালৰ এনাউন্সাৰ যিজনে ঘোষণা কৰি থাকে তেওঁক এনাউন্সাৰ বুলি এজন এনাউন্সাৰ থাকিব টু প্লেয়াৰ্স আৰু দুজন খেলুৱৈ থাকিব
গতিকে আহাচোন আমি এই খেলটো আজি কেনেকুৱা কি দৃশ্য হৈছিল আমি পঢ়ো গতিকে সিন 1 দৃশ্য 1 এট অনুমাহিজ হাউস সিন 1 এট অনুমাহিজ হাউস এয়া তোমালোকে দেখিছা এই অনুমাহিৰ ঘৰ Narrator. It's a bright morning in Nahorguri village. Nahorguri gaon eta ujjol ratipua. All the villagers are getting ready for the village fair. Gaon melar babe hokolu goya rais prostut hoisil. Onumahi is dressed in a traditional mekhela sador. অনুমাহিয়ে মেখেলা চাদৰেৰে হৈতে হাজি পাৰি ওলাইছিল while Rupa wears a simple frock আৰু য'ত ৰূপাই এটা সাধাৰণ চোলা পিন্ধি ওলাইছিল they are getting ready to go to the fairground মেলাস্থলীত বা মেলা পথাৰত তেওঁলোক দুজন যাবলৈ ওলাল they can already hear the village people talking and laughing cheerfully তেওঁলোকে শুনিবলৈ পাৰিল যে গাঁৱৰ মানুহবোৰে ইতিমধ্যে হুলস্থুল কথা পাতি আছে আৰু আনন্দ উল্লাস কৰি আছে ৰূপা মাহি I am so excited I want to see everything at the fair ৰূপাই ক'লে মাহি মই খুব একদম এক্সাইটেড বা উত্তেজিত হৈ আছো যাতে মই মেলাত সকলোবোৰ বস্তু আজি চাব পাওঁ অনুমাহি উই উইল আমি নিশ্চয় চাম বাট উই হ্যাভ টু হাৰি ডিয়াৰ আমি সোনকালে যাব লাগিব বলা উই ডোন্ট ওয়ান্ট টু মিছ অল দ্য গুড থিংছ দেয়াৰ তাত হোৱা সকলোবোৰ কোনো এটা ভাল বস্তুৱে আমি তাত মিছ কৰিব নোৱাৰো গতিকে ততাতয়া কৰা বা বেগাই বলা Scene 2 দৃশ্য 2 at the fair মেলাত Narrator The fairground has already become crowded মেলাস্থলী ইতিমধ্যে জনসাধাৰণৰে পৰিপূৰ্ণ হৈছিল অৰ্থাৎ বিভিন্ন জুম আছিল The food stalls have become busy আৰু খাবৰ বাবে যি খাদ্য সম্ভাৰৰ যি স্থলী আছিল সেইবোৰ ইতিমধ্যে ব্যস্ত হৈ পৰিছিল ফ্ৰেন্ডলি চাটাৰ্স বন্ধুত্বসুলভ গসিপ বন্ধুত্বসুলভ কথা বতৰা ফিল দ্য প্লেচ গোটেই ঠাইডোখৰ ভৰি আছিল ৰূপা এণ্ড অনুমাহি এৰাইভ এণ্ড হিয়াৰ লাউড চিয়াৰিং ফ্ৰম দ্য গেদাৰিং ৰূপা আৰু অনুমাহি সেই হুলস্থলীয়া পৰিৱেশত সোমাই পৰিল আৰু বহু ধৰণৰ হুলস্থুল শুনিবলৈ পালে They walk closer to see what is happening. তেওঁলোক কিনো হৈ আছে চাবৰ বাবে আগবাঢ়ি গ'ল ৰূপা why are they clapping and cheering ৰূপাই সুধিলে যে তেওঁলোকে কিয় হাত চাপৰি বজাই আছে আৰু হুলস্থুল বা উল্লাস কৰি আছে everyone is so excited প্ৰত্যেকেই উত্তেজিত হৈ আছে চিয়াৰিং মানে আনন্দ উল্লাস কৰা আসলতে হুলস্থুল নহয় আনন্দ উল্লাস অনুমাহিয়ে ক'লে কাম লেটছ ফাইণ্ড আউট বোলা চাওঁ গৈছোন কিনো হৈছে ইট চিমছ দ্য গেম ইজ এবাউট টু বিগিন এনেকুৱা লাগিছে যেন কিবা এটা খেল আৰম্ভ হ'ব Narrator Two players stand in the middle of the crowd জুমটোৰ মাজত দুজন খেলুৱৈ ৰৈ আছিল হোল্ডিং এক্স মানে হাতত কণী লৈ ৰৈ আছিল দ্য এনাউন্সাৰ গেটছ বিজি উইথ দ্য মাইক্ৰফোন আৰু ঘোষণাকাৰীজনে মাইক্ৰফোন হাতত লৈ পেলাই ব্যস্ত হৈছিল এনাউন্সাৰ Welcome to Nahorguri's Koni Juice. Today's games include both chicken egg and duck egg matches. কৈছিল স্বাগত নাহৰগুৰি কণী যুঁজলৈ আজি কণী যুঁজত মুৰ্গীৰ কণী আৰু হাঁহৰ কণীৰে খেল পৰিচালিত হ'ব অনুমাহি এ কণী যুঁজ ইজ এবাউট টু বিগিন অনুমাহিয়ে ক'লে যে কণী যুঁজ আৰম্ভ হ'বলৈ গৈছে ৰূপা কিউৰিয়াছ ৰূপাই
কিউৰিয়াছ মানে হৈছে কিবা এটা জানিব, জিজ্ঞাসু সুৰত। মাহী, ইজ দেট এ গেম? সেইটো এটা খেল নেকি? অনুমাহী, য়েছ, এগ ফাইটিং ইজ এ ট্ৰেডিশ্যনেল ফান গেম। ট্ৰেডিশ্যন মানে হৈছে পৰম্পৰা, গতিকে এইটো হ'ব পাৰম্পৰিক। ফান গেম ইউজুৱেলি প্লেড ডিউৰিং বিহু, আৰু সাধাৰণতে কণী যুঁজ বিহুৰ সময়ত খেলা হয়। 2 persons step eggs, দুজন মানুহে দুটা কণী খুন্দিয়ায়। The one whose egg doesn't crack wins, যাৰ কণীটো ভাঙি নাযায় তেওঁৱেই জিকে বা তেওঁৱেই জয়ী হয়। এয়া তোমালোকে দেখিছা, এয়া হৈছে বিভিন্ন ধৰণৰ সেই কণী যুঁজৰ চিত্ৰ। দুজনে কণী যুঁজৰ বাবে দুজনে খুন্দিয়াইছে, আৰু সকলোৰে মূৰত দেখিবা এয়া মূৰত গামোচা, বিহুৰ পৰিৱেশ, সকলোৱে মেখেলা চাদৰ বা তেনেধৰণৰ বিহু সাজ পিন্ধি পেলাই সকলোৱে ধুতি, সম্পূৰ্ণ এটা মানে বিহুৰ পৰিৱেশ। ইয়াত ঢোল বজাইছে, ঢোলত গামোচা মেৰিয়াই লৈছে, দেখিছানে বাৰু? সকলোৱে কাৰোবাৰ ডিঙিত বিহুৱান আছে, কাৰোবাৰ কোনোবাই মূৰত বিহুৱান বান্ধি লৈছে, হয়নে বাৰু? Announcer, let the players come forward and set their terms. পাল পাতি পেলাই নিজৰ নিজৰ পালেৰে তেওঁলোকে কি কৰিব? এতিয়া কণীৰে খুন্দা দিব। ৰূপা, মাহী, what does setting terms means? ৰূপাই সুধিলে, মাহী, what does setting term মানে কি? টাৰ্ম মানে যেনেকে আমি টছ কৰো, পাল পাতি লওঁ, এতিয়া কাৰ পাল, সেইটোকে setting term আচলতে সুধিছে। অনুমাহী, the players decide which end of the egg to tap, মানে কোনটো ওপৰৰ ফালৰ পৰা কণীটোৱে খুন্দিয়াব নে তলৰ ফালৰ পৰা বা আগফালৰ পৰা নে? এইটো ইয়াত ছবিটো তোমালোকে দেখি আছা, কোনটো কণী আগত খুন্দিয়াব সেইটো এটা টছ কৰাৰ দৰে সিদ্ধান্ত এটা লোৱা হয়, আৰু তাকে কৈছে ছেটিং টাৰ্ম। হাউ মেনি টাৰ্নছ এণ্ড হোৱাট ৰুলছ টু ফ'ল'? টাৰ্ন মানে কেইবাৰ খুন্দিয়াব পাৰিব বা কিমান বাৰ পাৰিব, আৰু তাৰ ৰুল কি, কণীটো ভাঙাৰ ৰুল কি বা নীতি নিয়মবোৰ কি, সেই বিষয়ে হৈছে ছেটিং টাৰ্ম। সেইখিনি ছেটিং টাৰ্ম বুলি বুজাব। চিন 3, দৃশ্য 3, ৱাচিং দ্য গেম, খেলটো সকলোৱে উপভোগ কৰি আছিল। নেৰেটৰ, বৰ্ণনাকাৰী। The players begin, খেলুৱৈসকলে আৰম্ভ কৰিলে। After a few tapping, কেইবাবাৰো খুন্দিওৱাৰ পাছত, one egg cracks, এটা কণী ভাঙি গৈছিল। The crowd cheers, আৰু উপস্থিত সকলো দৰ্শকে উল্লাসত চিঞৰি উঠিল। দেখিছানে, এয়া হৈছে ছবিটো, এটা কণী, এই তলৰ এইটো কণীটো ভাঙি গ'ল, হয়নে? এয়া কণী ইয়াত লাগি আহিছে। এতিয়া ৰূপা, অ' নো দেট এ ক্ৰেক, সেই ৰূপাই চাই আছে ওচৰৰ পৰা, অ' নো অৰ্থাৎ এইটো কণীটো ভাঙি গ'ল। অনুমাহী, that means the other player wins, তাৰ অৰ্থ হ'ল বিপৰীতে থকা খেলুৱৈজন জিকিল। and gets the cracked egg as a prize, আৰু ভাঙি যোৱা কণীটো পুৰস্কাৰ হিচাপে পাই যাব। ৰূপা, can I also take part one day, ময়ো এদিন খেলিব পাৰিম নেকি? অনুমাহী, of course, নিশ্চয়। all you need is a strong egg and a brave heart, তোমাক প্ৰয়োজন হ'ব এটা অলপ টান চাই কণী আৰু হাৰ্ট, অৰ্থাৎ তোমাৰ এটা ষ্ট্ৰং হাৰ্ট, শক্তিশালী তোমাৰ হাৰ্টটো বা তোমাৰ হৃদয়টো টান হ'ব লাগিব বা সবল হ'ব লাগিব। কাৰণ যদি ভয় খাই থাকিলে কিন্তু নাৰ্ভাছ হ'ব পৰা নাযাব। গতিকে এয়া হৈছে মেলাৰে দৃশ্য, ৰূপা আৰু মাহীয়ে কথা পাতি আছে, নহয়নে? ৰূপা, ডিড ইউ এভাৰ টেক পাৰ্ট ইন সাচ এ গেম? মাহীয়েকক সুধিছে, মাহী, যে এনেকুৱা এখন খেলত তুমি বাৰু কেতিয়াবা অংশগ্ৰহণ কৰিছানে? অনুমাহী, য়েছ আই ডিড, হয় মই কৰিছো। এণ্ড আই ওন এ মেচ ইয়াৰ্ছ এগো, আৰু এবছৰৰ আগত মই এবাৰ এনেকৈ জিকিছো। ইট ৱাজ এ মেচ উইথ ডাক এগ, সেইটো হাঁহৰ কণীৰে খেলটো আছিল। ডাক মানে হৈছে হাঁহ। ৰূপা, ৱাও আই উইল প্লে মে বি নেক্সট ইয়েৰ, অহা বছৰ হয়তো ময়ো খেলিম। অনুমাহী, দেটছ দ্য স্পিৰিট, এইটোৱে হৈছে স্পিৰিট মানে হৈছে উৎসাহ, সেইটোৱে হ'ব লাগে। বাট অলৱেজ ৰিমেম্বাৰ, কিন্তু ৰিমেম্বাৰ মানে হৈছে মনত ৰখা। ৱেডাৰ ইউ আৰ প্লেয়াৰ অৰ এন অনলুকাৰ, হোৱাট মেটাৰ্ছ ইজ টু কিপ আৱাৰ কালচাৰ এণ্ড ট্ৰেডিশ্যন এলাইভ, লাগিলে তুমি দৰ্শকেই হোৱা, লাগিলে তুমি খেলুৱৈ হোৱা, যিয়ে নোহোৱা, কিন্তু আমাৰ ট্ৰেডিশ্যন অৰ্থাৎ আমাৰ যি প্ৰথা, আমাৰ যি পৰম্পৰা, সেয়া কিন্তু জীয়াই ৰাখিব লাগিব।
Rupa, I will, Mahi, I will share this with my friends too. মই মোৰ বন্ধুসকলৰ লগতো এই কথাখিনি শ্বেয়াৰ কৰিম. Rupa and her aunt walk away smiling. খেল চাই ৰূপা আৰু ৰূপাৰ মাহীয়ে উভতি আহিল হাঁহি মুখেৰে. In the distance, the crowd claps again as a new match began. যেতিয়া তেওঁলোক অকণ দূৰলৈ আঁতৰি আহিল, হঠাৎ আকৌ শুনিলে আকৌ এবাৰ তাত থকা মানুহবোৰে হাত চাপৰিৰে আনন্দ উল্লাস কৰিছে বা জোৰকৈ দূৰৰ পৰাই তেওঁলোকে শুনিলে. তাৰ মানে দ্বিতীয় এটা খেল আকৌ আৰম্ভ হৈছে. গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, খুব ভাল এটা খুব আনন্দদায়ক এটা পাঠ আমি আজি পঢ়িলো. আশা কৰিছোঁ তোমালোকৰ ভাল লাগিছে আৰু ইয়াৰ পিছতে আমি এই পাঠটোত থকা কেইটামান টান শব্দ বা আমি জানিবলগীয়া শব্দ আমি জানি লওঁ. এটা শব্দ আছিলে ট্ৰেডিশ্যনেল, অৰ্থাৎ ইয়াত লিখিছে বিং পাৰ্ট অফ এ বিলিভছ. বিলিভছ মানে বিশ্বাস, কাষ্টমছ প্ৰথা বা নীতি নিয়ম, অৰ ৱে অফ লাইফ আৰু জীৱন ধাৰাৰ এটা প্ৰক্ৰিয়া, অফ এ পাৰ্টিকুলাৰ গ্ৰুপ অফ পিপুল কোনো নিশ্চিত কোনো এটা নিৰ্দিষ্ট গ্ৰুপৰ অৰ্থাৎ কোনো নিৰ্দিষ্ট দলৰ মানুহৰ বাবে. তাৰপিছত দিছিল কালচাৰ বা আমি ট্ৰেডিশ্যনেল শব্দটোৰ অৰ্থ যদি এবাৰতে কওঁ ইয়াক আমি প্ৰথা বা পৰম্পৰা বুলি ক'ব পাৰোঁ. কালচাৰ, কালচাৰ মানে হৈছে সংস্কৃতি, দ্য কাষ্টমছ এণ্ড বিলিভছ. বিলিভছ মানে হৈছে বিশ্বাস. আৰ্ট, আৰ্ট মানে হৈছে কলা. ৱে অফ লাইফ অফ এ পাৰ্টিকুলাৰ কাণ্ট্ৰি অৰ গ্ৰুপ কোনো নিৰ্দিষ্ট এখন দেশ বা কোনো এখন জনগোষ্ঠীৰ. চিয়াৰ, টু শাউট লাউডলি, টু শ্ব' ছাপৰ্ট এণ্ড প্ৰেইজ ফৰ চামবডি অৰ টু গিভ দেম এনকাৰেজমেণ্ট. চিয়াৰ মানে আনন্দ উল্লাস, মানে কাৰোবাক ছাপৰ্ট কৰা বা কাৰোবাক প্ৰশংসা কৰাৰ ক্ষেত্ৰত জোৰেৰে চিঞৰা. চামবডি অৰ টু গিভ দেম এনকাৰেজমেণ্ট, এনকাৰেজ মানে উৎসাহ বা উৎসাহ প্ৰদান কৰা. অনলুকাৰ, এ পাৰ্চন হু ৱাচেছ ছামথিং দেট ইজ হেপনিং বাট ইজ নট ইনভলভিং অন ইট. দৰ্শক অৰ্থাৎ যিসকলে হয়তো সেই নিৰ্দিষ্ট খেলটোত বা নিৰ্দিষ্ট কামটোত অংশগ্ৰহণ নকৰে কিন্তু দৰ্শক হিচাপে চাই, তেওঁলোকক কোৱা হয় অনলুকাৰ. ক্ৰাউড, ক্ৰাউড মানে হৈছে এ লাৰ্জ নাম্বাৰ অফ পিপল গেডাৰিং টুগেডাৰ ইন এ পাব্লিক প্লেচ. পাব্লিক প্লেচত গোট খোৱা অৰ্থাৎ ৰাজহুৱা ঠাইত গোট খোৱা এটা ডাঙৰ জুম. গতিকে ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি প্ৰশ্নোত্তৰবোৰ সমাধান কৰিম. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি পাঠভিত্তিক প্ৰশ্নবোৰ আলোচনা কৰিম. ইয়াতে প্ৰথমটো কুৱেশ্যনত দিছে লেট চি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড. আমি কিমান বুজি পালোঁ আমি চাওঁ আহা. গতিকে প্ৰথমটো প্ৰশ্নত দিছিল ৱেৰ ৱাজ দ্য ফেয়াৰ হেল্ড. মেলা ক'ত হৈছিল? গতিকে আমি ইতিমধ্যে পাইছোঁ দ্য ফেয়াৰ ৱাজ হেল্ড ইন নাহৰগুৰি ভিলেজ, নহয় জানো? নাহৰগুৰি গাঁৱত হৈছিল. তাৰপিছত তাৰ নেক্সট প্ৰশ্নটো আছিল হু অ'ৰ এ চিম্পল ফ্ৰক টু গ' টু দ্য ফেয়াৰ. ফেয়াৰ অৰ্থাৎ মেলাত যাবৰ বাবে চিম্পল ফ্ৰক কোনে পিন্ধিছিলে? ৰূপা অ'ৰ এ চিম্পল ফ্ৰক টু গ' টু দ্য ফেয়াৰ. ফেয়াৰ মানে হৈছে মেলা, FAIR. হোৱাট ৱেৰ দ্য ডিফাৰেণ্ট এক্টিভিটিজ গয়িং ইন দ্য ফেয়াৰ. কি কি তাত বিভিন্ন এক্টিভিটিবিলাক হৈছিলে? দ্য ফেয়াৰ ৱাজ কভাৰ্ড উইথ ফুড ষ্টলছ, মানে খাদ্য সামগ্ৰীৰ ষ্টলবোৰ তাত লাগিছিলে. পিপল চাটিং এণ্ড লাফিং এণ্ড এ ট্ৰেডিশ্যনেল গেম কল্ড কণী যুঁজ এগ ফাইটিং ৱাজ বিং প্লেড. ষ্টল লাগিছিল, খোৱা বস্তুৰ খাদ্য সম্ভাৰৰ ষ্টল লাগিছিল, নহয় জানো? তাৰপিছত কি হৈছিল আৰু ট্ৰেডিশ্যনেল গেম খেলা হৈছিলে. কি গেম মানে আমাৰ কণী যুঁজ খেলা হৈছিলে বা এগ ফাইটিং. তো ছাত্ৰ ছাত্ৰীসকল, এইটো আছিল 3 নম্বৰ প্ৰশ্নটো. 4 নম্বৰ প্ৰশ্নটোত আছিল হোৱাট ৱাজ দ্য ফাৰ্ষ্ট এনাউন্সমেণ্ট মেড এট নাহৰগুৰি ফেয়াৰ. নাহৰগুৰি মেলাত প্ৰথমটো এনাউন্সমেণ্ট বা প্ৰথমটো ঘোষণা কি আছিল? দ্য ফাৰ্ষ্ট এনাউন্সমেণ্ট ৱাজ ৱেলকাম টু নাহৰগুৰিজ কণী যুঁজ noting that the day's games included both chicken egg and duck egg matches. মানে নাহৰগুৰিত প্ৰথম যি কণী যুঁজ আৰম্ভ হ'বলৈ হৈছিল সেইটোৰ ঘোষণা হৈছিল. লগতে তাতে যে হাঁহৰ কণী বা কুকুৰাৰ কণীৰ প্ৰতিযোগিতা বা যি কণী যুঁজৰ প্ৰতিযোগিতা তাত হ'ব বুলি ঘোষণা কৰা হৈছিল. নেক্সট প্ৰশ্নটো হোৱাট ইজ কণী যুঁজ? কণী যুঁজ কি? কণী যুঁজ ইজ এ ট্ৰেডিশ্যনেল এক ফাইটিং গেম. ট্ৰেডিশ্যনেল মানে হৈছে পাৰম্পৰিক বা যিটো নেকি পৰম্পৰাগতভাৱে চলি থাকে. ইউজুৱেলি প্লেড ডিউৰিং বিহু. বিহুৰ সময়তে এই খেলটো খেলা হয়. ৱেৰ টু পাৰ্চন ষ্টেপ এগছ টুগেডাৰ. দ্য পাৰ্চনছ হুজ এগ ডাজ নট ক্ৰেক উইন্স. মানে যাৰ কণীটো নাভাঙে তেওঁৱে জয়ী হয়. নেক্সট প্ৰশ্নটো আছিলে হোৱাট ৱাজ দ্য প্ৰাইজ ফৰ দ্য উইনাৰ অফ দ্য গেম.
আৰু খেলত জয়ী হোৱাজনৰ প্ৰাইজ কি হ'ব দ্য উইনাৰ দ্যাট গেটছ দ্য ক্ৰেকড এগ অফ দ্য অপনেণ্ট এজ এ প্ৰাইজ বিৰোধীজনৰ বা বিপৰীতে থকাজনৰ যাৰ কণীটো ভাঙি যায় সেই কণীটো জয়ী হোৱাজনে উপহাৰ স্বৰূপে বা পুৰস্কাৰ স্বৰূপে পাই যায় নেক্সট প্ৰশ্ন আছিল ডিড অনুমাহী এভাৰ টেক পাৰ্ট ইন এক ফাইটিং গেম অনুমাহীয়ে কণী যুঁজত কেতিয়াবা অংশগ্ৰহণ কৰিছিল নেকি অনুমাহী টুক পাৰ্ট ইন এ মেচ ইয়েৰ্ছ এগো এণ্ড অ'ন ইট উইথ এ ডাক এগ হাঁহৰ কণীৰে অনুমাহীয়ে খেলটো জিকিছিল এবছৰ আগত যিটো খেল তেওঁ খেলিছিল এনচাৰ দ্য ফলোয়িং কুৱেশ্যনছ ইন এ ফিউ চেণ্টেন্সেছ কেইশাৰীমান বাক্যৰে উত্তৰ দিয়া হাউ কেন উই কিপ আৱাৰ কালচাৰ এণ্ড ট্ৰেডিশ্যনছ এলাইভ একৰ্ডিং টু অনুমাহী অনুমাহীৰ মতে আমাৰ কালচাৰ বা ট্ৰেডিশ্যন আমাৰ পৰম্পৰা আমি কেনেকৈ ৰক্ষা কৰিব পাৰোঁ একৰ্ডিং টু অনুমাহী উই কেন কিপ আৱাৰ কালচাৰ কালচাৰ মানে হৈছে সংস্কৃতি এলাইভ বাই পাৰ্টিচিপেটিং ইন আৱাৰ বিং onlooker of traditional games and sharing these experiences with others আমি লাগিলে খেল নেখেলুৱে কিন্তু অন্তত দৰ্শক হিচাপে চাই হ'লেও আৰু আনক শ্বেয়াৰ কৰি পেলাই আমি আমাৰ ট্ৰেডিশ্যন বা পৰম্পৰা ৰক্ষা কৰিব পাৰোঁ নেক্সট প্ৰশ্ন ৰাইট ইন ইয়ৰ ওন ৱৰ্ডছ এবাউট হোৱাট হেপেণ্ড এট দ্য নাহৰগুৰি ফেয়াৰ নাহৰগুৰি মেলাত কি হৈছিল নিজৰ ভাষাৰে লিখা এট দ্য নাহৰগুৰি ফেয়াৰ দ্য এটমছফিয়াৰ ৱাজ ফেষ্টিভ গোটেই এটা উৎসৱমুখৰ পৰিৱেশ আছিল ফেষ্টিভ মানে হৈছে উৎসৱমুখৰ এণ্ড ক্ৰাউডেড আৰু বহুত জুম বান্ধিছিল তাতে ভিলেজাৰ্ছ গেডাৰ টু এনজয় ফুড ষ্টলছ খাদ্য সামগ্ৰীৰ যিবোৰ ষ্টল লগোৱা হৈছিল তাতে গাঁৱৰ বাসিন্দাসকলে উপভোগ কৰিছিল এণ্ড ৱাচ ট্ৰেডিশ্যনেল ইভেণ্টছ আৰু পৰম্পৰাগত যিবিলাক কাৰুকাৰ্য বা যিবিলাক এক্টিভিটিছ হৈছিলে তেওঁলোকে চাইছিলে দ্য হাইলাইট ৱাজ কণী যুঁজ আৰু মুখ্য আকৰ্ষণ আছিলে কণী যুঁজ match where an announcer led the game and the crowd cheered as players tapped eggs until one cracked যেতিয়ালৈকে এটা কণী ভাঙি যোৱা নাছিলে দৰ্শকসকলে মানে উল্লাসত ভাঙি পৰিছিল why did অনুমাহী and ৰূপা hurry to the fair অনুমাহী আৰু ৰূপা কিয় ততাতয়াকৈ মেলালৈ গৈছিল they hurried because they were excited and did not want to miss all the good things and activities happening at the ফেয়াৰগ্ৰাউণ্ড মানে মেলাৰ পথাৰত যিবোৰ এক্টিভিটি হৈছিলে বা যিবোৰ কাৰ্যাৱলী হৈছিলে এটাও তেওঁলোকে মিছ কৰিব খোজা নাছিলে হোৱাট ডিড দ্য এনাউন্সাৰ মিন বাই ছেটিং টাৰ্মছ ছেটিং টাৰ্মটোৰ দ্বাৰা এনাউন্সাৰে কি বুজাব বিচাৰিছিলে ছেটিং টাৰ্মছ মিন ডেট দ্য প্লেয়াৰ্ছ হেড টু ডিচাইড অন দ্য ৰুলছ অফ দ্য মেচ ছাচ এজ হুইচ এণ্ড অফ দ্য এগ টু টেপ এণ্ড হাউ মেনি টাৰ্ণছ দে উড টেক মানে তেওঁলোকে কিমানটা চান্স পাব বা কিমানবাৰ তেওঁলোকে কণী লগাবলৈ কিমানটা পাল তেওঁলোকে পাব আৰু কেইবাৰ তেওঁলোকে কণী লগাব পাৰিব বা কোনে কণীটো আগত লগাব তেনেকুৱা ধৰণৰ তাতে গেমৰ ৰুল দিয়া হৈছিল ৱৰ্ড ষ্টাডি যিবিলাক দিছে homonyms মানে একে একে অৰ্থ বুজোৱা it is a fair in your book is used as homonyms it a fair মানে আছে মেলা a gathering for entertainment or trade like the bihu fair তাৰপিছত আৰু এটা fair fair একি এটা noun বুজাইছে আৰু এটা adjective বুজাইছে fair মানে হৈছে treating people equally or without favoritism or fair chance মানে সকলোকে সমানভাৱে সমান দৃষ্টিৰে চোৱা হেতুক fair বুলি কয় তাৰপিছত fill in the blanks with suitable words from the table Rupa turned on tap to wash her hands এটো tap শব্দটো হ'ব তাৰপিছত birds tap the window with their beaks মানে উঠেৰে বা ঠোঁটেৰে টুকুৰিওৱা কথাটো কৈছে she wore a beautiful red dress to the fair তাৰপিছত হ'ব এটো ড্ৰেছ আকৌ এটা ড্ৰেছ দিছে I dress quickly মই সোনকালে ড্ৰেছ পিন্ধিছো তাৰপিছত the egg fighting match was very exciting to watch আৰু এটা হ'ব দ্য মেচ দ্য পিকচাৰ উইথ দ্য ৱৰ্ড এটা মেচ মানে খেল আৰু এটা মেচ মানে হৈছে মিলোৱা পাৰ্থক্য মিলোৱা তাৰপিছত দ্য পাৰ্ট অফ দ্য ক্লাছৰুম ইজ ভেৰি ব্ৰাইট আৰু এটা কৈছে দ্য পাৰ্ট ৱেজ আফটাৰ দ্য ফেয়াৰ গতিকে এটা পাৰ্ট মানে অংশ বুজাইছে আৰু এটা পাৰ্ট ৱেজ মানে বাকীখিনি থকা বাকীখিনি অৰ্থ বুজাইছে তাৰপিছত ট্ৰু ফলছ আমি ক'ব লাগে যে ইয়াত প্ৰথমটো দিছিলে ৰাইট ট্ৰু অৰ ফলছ ইন দ্য গিভেন বক্সেছ কণী যুঁজ ইজ এ গেম প্লেড উইথ এগছ হয়নে হয় ট্ৰু ৰূপা ৱেন টু হাৰ মাহিজ প্লেচ
এইটো শুদ্ধ ট্ৰু ৰূপা প্লেড এ গেম অফ কণী যুঁজ দিছ ইয়েৰ এইটো ৰূপাই খেলিছিল জানো নাই খেলা গতিকে ভুল এইটো ফলছ হ'ব शी सेज आई विल प्ले मे बी नेक्स्ट ईयर অহা বছৰহে খেলিম দ্য উইনাৰ অফ দ্য কণী যুঁজ কিপছ দ্য ব্ৰকেন এগ ভঙা একটোৱে মানে পাই যায় হয় কথাটো শুদ্ধ দ্য প্লেয়াৰ্ছ প্লে কণী যুঁজ বাই থ্ৰয়িং দ্য এগ অন দ্য গ্ৰাউণ্ড মানে মাটিত কোবাই পেলাই কণী যুঁজত জিকা হয় বা খেলা হয় এইটো শুদ্ধ নহয় এইটো হ'ব ফলছ কাৰণ কণীৰ লগত কণীটো লগাই পেলাইহে কণী যুঁজ খেল হয় আণ্ডাৰষ্টেণ্ডিং ছাফিক্সেছ গতিকে আমি ছাফিক্স বুজিব লাগে গতিকে কি ছাফিক্স বুজিব লাগে যে ইয়াতে প্লে শব্দটো দিছে তাৰ লগত ই আৰ যদি আমি লগাই দিওঁ তেতিয়াহ'লে কি হৈ যাব প্লেয়াৰ ওৱান হু প্লেছ প্লে মানে খেল আৰু প্লেয়াৰ মানে হৈছে খেলুৱৈ তাৰপিছত এনাউন্সৰ লগত যদি ই আৰ লগাই দিওঁ এনাউন্স মানে ঘোষণা আৰু এনাউন্সাৰ মানে হৈছে ঘোষণাকাৰী গতিকে ইয়াতে ছাফিক্স কি বুলি দিছে যে কিছুমান ছাফিক্স আমাৰ ইয়াত দি দিছে এক্সাৰচাইজ 4 হয় তোমালোকৰ গ্ৰামাটিকেল কুৱেশ্যনৰ তোমালোকে গ্ৰামাটিকেল কুৱেশ্যনৰ 4 নম্বৰ প্ৰশ্নটো চাব পাৰা যে ডেন্সৰ লগত ই আৰ লগালে ডেন্সাৰ টিচাৰৰ লগত ই আৰ লগালে টিচাৰ লগত ই আৰ লগালে টিচাৰ সিঙৰ লগত ই আৰ লগালে সিংগাৰ ফাৰ্মৰ লগত ই আৰ লগালে ফাৰ্মাৰ লাইটৰ লগত ই আৰ লগালে লাইটাৰ প্লেৰ লগত ই আৰ লগালে প্লেয়াৰ আৰু অফিচৰ লগত ই আৰ লগালে অফিচাৰ গতিকে words like favor, under, water, finger and river are not circled because the er is part of the original word মানে কিছুমান শব্দত সার্কেল কৰা নাই বা দেখো যিবিলাক কিতাপত আসলে তোমালোকে পাইছা এই শব্দবোৰত গোল চিন দিয়া হোৱা নাই বা এটা আঙুলিয়াই দেখুৱা হোৱা নাই কাৰণ এইবিলাকত অৰিজিনালি ইয়াৰ শব্দ যে ফেভাৰ আন্ডাৰ ওয়াটাৰ ফিংগাৰ এনে ধৰণৰ শব্দ বা ৰিভাৰ এনেবোৰ শব্দবোৰত অৰিজিনালি ইয়াৰটো থাকে গতিকে এক্সট্ৰা কৈ আৰু ইয়াত ভাঙি দেখুৱাব নোৱাৰি এইটো মেইন শব্দটোৰে এটা পাৰ্ট হয় তাৰপিছত আছে ফাৰ্মিং সেন্টেন্স কাবাড্ডি মেচ তাৰপিছত আছে framing sentence using the action words from the boxes there are sentences describing the activities in the picture প্ৰথমটো দিছে the students are cheering the players example provided দ্বিতীয়টো হৈছে the two teams are playing a kabaddi match তৃতীয়টো হৈছে the referee is whistling to start the game 4 নম্বৰটো হৈছে the teachers are sitting at the table and watching the match 5 নম্বৰটো হৈছে some students were standing and shouting with excitement 6 নম্বৰটো the announcer is talking into the microphone তাৰপিছত কুইক গ্ৰামাৰত দিছিলে the tip root word suffixes গতিকে suffix কেনেকৈ ক'ত ব্যৱহাৰ হয় কেইটামান ইয়াত দিছিলে কুইক গ্ৰামাৰত যে টিচাৰৰ লগত ইয়াৰ লগালে টিচাৰৰ লগত ইয়াৰ লগালে টিচাৰ ফাৰ্মৰ লগত ইয়াৰ লগালে ফাৰ্মাৰ সিঙৰ লগত ইয়াৰ লগালে সিঙাৰ তাৰপিছত দিছিলে এখন চিঠি লিখিবৰ কাৰণে আৰু কেইটামান ফিল আপ দা ব্লেংকছ কৰিব দিছে ৰশ্মিক আমি সহায় কৰিব লাগে যাতে তাই তোমালোকে এই প্ৰশ্নটো চাই ল'বা এই প্ৰশ্নটোত আমি হেল্প কৰিব লাগে ৰশ্মিক একেবাৰে শেষত এটা প্ৰশ্ন আছিল তাতে আমি কি কৰিব লাগে ফিল আপ দা ব্লেংকছ আমি কৰিব লাগে গতিকে ইয়াত দিছিলে ডেট 16 এপ্ৰিল 2025 প্লেস ৰশ্মি's হোম টাউন ডিয়াৰ ৰূপা থ্যাংক ইউ ৰূপা থ্যাংক ইউ টু খালি ঠাইত আছে যিবিলাক খালি ঠাইত আছে আমি আন্ডাৰলাইন কৰিছো বা কোলা আখৰেৰে ডাঙৰকৈ লিখি দিছো থ্যাংক ইউ ৰূপা ফৰ your lovely letter I felt so happy reading about the কণী যুঁজ it sounds fun I would love to participate with the next year অহা বছৰ ময়ো তাতে অংশগ্ৰহণ কৰিবলৈ যাম গতিকে নেক্সট ইয়াৰ তোমালোকে ইয়াতে ভিডিওটো ৰখাই লৈ পেলাই ইয়াত আন্ডাৰলাইন কৰা শব্দবিলাক চাই ল'বা I too want to share with you a traditional game that is played in my hometown. It is called টেকেলি ভঙা এটা মানে ট্ৰেডিশনাল বা পৰম্পৰাগত খেল হয় in this game a person is blindfolded মানে চকু বান্ধি দিয়া হয় and has a break a clay pot মানে ভাঙিব লগা এটা মাটিৰ পাত্ৰ with a stick এটা লাখটিৰ দ্বাৰা everyone laughs and cheers as the player attempts to break the টেকেলি it is very exciting to watch the match খেলখন চাই খুবেই আনন্দ পোৱা যায় we will play enjoy it with a meet your friend ৰশ্মি ইয়াতো খালি ঠাইবিলাক মানে তাকে বোল্ড লেটাৰ বা কেপিটেল লেটাৰ দি দেখুওৱা হৈছে কি ওয়ার্ডস বিলাক দিছে ইয়াতে ডিয়াৰ হ'ব ওপেনিং থ্যাংক ইউ যিটো আমি ফিল আপ কৰিছো নেক্সট ইয়াৰ তাৰপিছত ইন্টেন্ট 1 2 অৰ উড লাইক টু তাৰপিছত ক্লোজিং একশন প্লে ইট অৰ এনজয় ইট আৰু সাবস্ক্রিপশন your friend or with love এটো আমি ইয়াতে ডিয়াৰ the party will start at 5 pm dear Anaya the party will start at 5 pm there will be ইয়াত কিছুমান dear Anaya দিছে তাৰপিছত বাৰ্থডে পাৰ্টি নাহৰগুৰি on Sunday 17 April
তোমালোকে ভিডিঅ'টো ৰখাই লৈ লিখি ল'বা এইখিনি কালিতে পূৰ কৰি দিয়া হৈছে আৰু ইয়াতে কেইটামান ৱৰ্ড দিছে ডিয়াৰ বাৰ্থডে পাৰ্টি নাহৰগুৰি তাৰপিছতে সানডে 17 এপ্ৰিল 5 PM আৰু সেন্ডাৰ্ছ নেম হৈছে ৰূপা গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিল আমাৰ প্ৰশ্ন উত্তৰসমূহ গ্ৰামাৰিটিকেল প্ৰশ্নসমূহ আৰু তাৰে দুটা পাৰ্ট মই প্ৰথম পাৰ্টটো কৰি দিলোঁ আৰু দুটা পাৰ্ট ৰৈ গৈছে সেই দুটা পাৰ্ট মই পৰৱৰ্তী ভিডিঅ'টোত তোমালোকক দি দিবলৈ যত্ন কৰিম থেংক ইউ